গোহাই আছে আমি ফুলক গোহাইৰ পৰা অকণমান জানিব বিচাৰিম বিজেপিৰ সাধাৰণ সম্পাদক ফুলক গোহাই আছে মই ফুলক গোহাইৰ পৰা অকণমান জানিম ফুলক গোহাই ডাঙৰীয়া যে সৰ্বানন্দ সোণোৱাল কিছু সময়ৰ পিছতে আহি উপস্থিত হ'বহি সৰ্বানন্দ সোণোৱাল কিছু হয় আহি পাইছে তেখেতে ইতিমধ্যে আৰু গোটেই দহটা সমষ্টিৰ মানুহ আহিছে ইতিমধ্যে কাৰ্যকৰ্তা তেখেতক আদৰণি জনাবৰ বাবে কিমান মানুহ হ'ব ফিল্ডত 20,000ৰ ওচৰা ওচৰি হ'ব আমাৰ মানুহ এই সমষ্টিটো ডিব্ৰুগড় সমষ্টিটো আপুনি দেখিছে এতিয়ালৈকে কংগ্ৰেছে প্ৰাৰ্থী প্ৰদান কৰিব পৰা নাই গগৈৰ নাম কিছু চৰ্চাত আছে গতিকে গোটেই পৰিৱেশটো কেনেকুৱা নাই এতিয়াতো কংগ্ৰেছ বা বিৰোধী ইতিমধ্যে তেওঁলোকে কনফিউজ তেওঁলোকে ইতিমধ্যেই তেওঁলোকে পাৰ্টীয়ে চূড়ান্ত কৰিব পৰা নাই কাক ক'ত নমাব আৰু ইতিমধ্যে ভাৰতীয় জনতা পাৰ্টীয়ে তৃণমূল পৰ্যায়ৰ পৰা গোটেই নিৰ্বাচনী প্ৰস্তুতি সম্পূৰ্ণ কৰি তুলিছে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে কৈছে অসমত আমি 11টা ছিট নিশ্চিতভাৱে পাব পাৰোঁ আৰু এটা আমাৰ প্লাছ হ'ব পাৰে আমাৰ 14টা ছিটতেই পোনপটীয়াভাৱে আমাৰ যুদ্ধ থাকিব যুদ্ধতে 14টা সমষ্টিতে আমাৰ মিত্ৰজোঁটৰ আমি ফুল উদ্যমেৰে কাম কৰিম 14টাৰে আমাৰ টাৰ্গেট আছে কিন্তু 11টা নিশ্চিত আজি তাৰিখত যিটো আমি উমান পাইছোঁ আৰু আমাৰ 12টা বা 13টা হ'ব পাৰে ডিব্ৰুগড়ৰ খেলখন কেনেকুৱা হ'ব যুঁজ হ'ব একপক্ষীয় উজনি অসমৰ গোটেইকেইটা ছিট একপক্ষীয় কৈ লাভ নাই একপক্ষীয় এইবিলাক কিয় ফুলক গোহাইৰ মতে একপক্ষীয় যুঁজ হ'ব আৰু ইফালে আমি সঞ্জয় কিষাণক দেখিছোঁ আমি অকণ সঞ্জয় কিষাণক বিচাৰিম যে সঞ্জয় কিষাণ নাগৰীয়া যথেষ্ট সংখ্যক লোক আহিছে আমাৰ ডিব্ৰুগড় কেণ্ডিডেট আমাৰ সৰ্বদা পাইছে এখানে আমাৰতো আগৰ পৰা আমাৰ হোমলেণ্ড আমাৰ গৃহ হয় তাত এখানে আমি এবাৰতো মোদীজি চাৰিশ পাৰ যে কৈছে আমি চবে একলগ হৈ এবাৰ ৰেকৰ্ড ভোটত জিকাম সৰ্বদাই বিপুল ভোটত জিকিব বিপুল ভোটত জিকিব চাৰিশকে পাৰ এবাৰ আমি চাৰিশকে পাৰ কৰিম আমাৰ যোগদান অসমৰ পৰা 11টা আছে 11টাই জিকিম জিকিব অসমত 11টা ছিট জিকিব সেয়া নিশ্চিত বুলি কৈছে আৰু ফুলক গোহাঁই কৈছে যে উজনিত একপক্ষীয় হ'ব ডিব্ৰুগড়ৰ যুঁজো একপক্ষীয় হ'ব আমি অকণমান বাহিৰৰ পৰিৱেশ এই মুহূৰ্তত দেখুৱাইছোঁ যে বাহিৰত কেনেধৰণৰ এতিয়াও বিমানবন্দৰৰ এয়া বাৰী বাহিৰৰ পৰিৱেশ আৰু বিমানবন্দৰত যথেষ্ট সংখ্যক অনুৰাগী এনেধৰণে সৰ্বানন্দ সোণোৱালৰ অনুৰাগীয়ে ইয়াত ভিৰ কৰিছে আৰু সকলোৱে এটাই বিচাৰিছে যে সৰ্বানন্দ সোণোৱালক কেনেকৈ সৰহ সংখ্যক ভোটৰ মাজেৰে বিপুল ভোটৰ ব্যৱধানত কেনেধৰণে জয়যুক্ত কৰি আকৌ দিল্লীলৈ পঠাব লাগে গতিকে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ